আপোনালোকে ভালদৰে জানে প্ৰায় সম্পূৰ্ণ হবলৈ হৈ আছে আৰু দুই দিন আমাৰ যাত্ৰা পিছত আমাৰ প্ৰথম পৰ্যায় ভাৰতৰ যাত্ৰা সম্পূৰ্ণ হ'ব কিন্তু আজি আমি মঞ্চত ৰাইজক আপোনালোকৰ জৰিয়তে অৱগত কৰাইছো কি এই ভাৰতৰ যাত্ৰা আজি হদিয়াত গৈ সম্পূৰ্ণ নহয় মাত্ৰ আৰম্ভহে হৈছে ইয়াৰ পিছত বিহু হৈ যোৱাৰ পিছত আমি গাঁৱে ভূঞে আমি এনে ধৰণৰ যাত্ৰা কৰিবলৈ আমি প্ৰচেষ্টা হাতত লৈছো মহিলাৰ সকলৰ লগত লৈ এটা বিশেষ আমি এটা ৰাজ্যিকভাৱে এটা মহিলাৰ পদযাত্ৰা আমি কৰিবলৈ আমি এটা হাতত লৈছো তো সেই কাৰণে যদি বিজেপি দলে ভাবে ইয়াৰ পিছত তেওঁলোকে আমাৰ চেহেৰা নেদেখে তেওঁলোকক মই ক'বলৈ বিচাৰিছোঁ কি আৰু তেওঁলোকে দেখা পাব আৰু আমাৰ কংগ্ৰেছ কৰ্মীসকলে বিচাৰিছে কি যিদৰে আজি প্ৰায় গোলকগঞ্জৰ পৰা শদিয়ালৈকে যাত্ৰা হৈছে এনেধৰণৰ পদযাত্ৰা উত্তৰ অসমৰ বৰাকতো হ'ব লাগে তো সেইটো এটা ব্যৱস্থা আমি হাতত লৈছোঁ আনুষ্ঠানিকভাৱে আপোনালোকক গোটেইখিনি সিদ্ধান্তৰ পিছত প্ৰদেশ কংগ্ৰেছে আমি আনুষ্ঠানিক সাংবাদিক মেলৰ যোগেদি আপোনালোকক অৱগত কৰাম কিন্তু অসমৰ ৰাইজক যদি এটা বাৰ্তা দিবলৈ বিচাৰিছোঁ মই সেই বাৰ্তাটো হ'ল কি ভাৰত জোৰৰ যাত্ৰা মাত্ৰ আৰম্ভণিহে ইয়াৰ পিছতে যাত্ৰা প্ৰতিখন গাঁৱত প্ৰতিখন চুবুৰীত প্ৰতিখন দ অঞ্চলত প্ৰতিখন ঘৰত আমাৰ এই ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বৰ যে বাৰ্তা আমি প্ৰত্যেক ঘৰত লৈ যোৱা এটা সিদ্ধান্ত আমি লৈছোঁ চাওক তেওঁতো বিভিন্ন ধৰণৰ কথা তেওঁলোকৰ চৰকাৰে কয় মুখ্যমন্ত্ৰীটো আজি নাৰী সমাজৰ প্ৰতি যিজনৰ অপমানজনক কথা কৈছে মই ভবা নাই কি অসমৰ ইতিহাসত আমি এনেকুৱা এজন মুখ্যমন্ত্ৰী কেতিয়াবা দেখা পাইছোঁ যিজন অসমৰ নাৰী সমাজক ইমান তাৎচল্য ভাষাৰে অপমান কৰিছে যিসকলৰ মন্ত্ৰীসকলে উজনি অসমৰ মানুহখিনি চুৰ ডকাইত কৈছে তো এইটোৱে দেখায় এইখন যে চৰকাৰত যি ধৰণৰ মানুহ আজি ক্ষমতাত আছে তেওঁলোকে জনসাধাৰণ মাজৰ পৰা অহা নাই তেওঁলোকে বেকডোৰ এণ্ট্ৰি মাৰিহে আহিছে এইখিনিতো প্ৰকৃত বিজেপিয়ে নহয় যিদিন বিজেপি 2024 চনত ইয়াৰ এই ক্ষমতাৰ পৰা আঁতৰি যাব এইখিনিয়ে মানুহখিনি আকৌ কংগ্ৰেছক যোগ কৰিবলৈ বিচাৰিব আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আজি আপুনি কৈছে মুখ্যমন্ত্ৰী এই ৰাহুল গান্ধী ডাঙৰীয়াৰ বিৰুদ্ধে কৈছে 2 বছৰ পিছত চাব তেওঁ অমিত শ্বাহৰ বিৰুদ্ধে ক'বলৈ আৰম্ভ কৰিব আৰু 5 বছৰ পিছত চাব তেওঁ আজমল ডাঙৰীয়াক প্ৰসংগ কৰিব তো 5 বছৰ তেওঁৰ ভাষা সলনি হৈয়ে থাকে আজি 20 বছৰ আগত ৰাহুল গান্ধী ডাঙৰীয়াক স্বাগতম জনাইছোঁ সেই সময়ত মোদী ডাঙৰীয়া সমালোচনা কৰিছে এতিয়া মোদী ডাঙৰীয়া ভাল ৰাহুল গান্ধী ডাঙৰীয়া বেয়া 5 বছৰ ৰ'ব চাব অমিত শ্বাহ ডাঙৰীয়া বেয়া ৰাহুল গান্ধী ডাঙৰীয়া আকৌ ভাল হৈ যাব চাওক গুজৰাটত বহু দিনৰ পৰা আমাৰ তাত চৰকাৰ নাই অস্বাভাৱিকভাৱে যি ৰাজ্যত বহুত বছৰৰ পৰা আমাৰ চৰকাৰ নাই তাত নিশ্চয় আমাৰ সংগঠনটো অলপ দুৰ্বল হ'বই আৰু তাতে প্ৰধানমন্ত্ৰী গৃহ ৰাজ্য প্ৰধানমন্ত্ৰী দেশৰ কথা পাহৰি তাত গৈ ৰোড শ্ব' কৰি আছে যিহেতু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া নিজৰ গৃহ ৰাজ্য সেইকাৰণে আমাৰ কংগ্ৰেছৰ সংগঠন কৰ্মীসকলৰ ওপৰত পুলিচৰ অত্যাচাৰ চলাইছে আৰু সেইকাৰণে ফলাফলটো আমাৰ আলোকৰ আশাৰ দৰে হোৱা নাই তাৰ পৰা পৰ্যালোচনা হ'ব কিন্তু মিডিয়াই হিমাচল প্ৰদেশৰ কথা কিয় নকয় হিমাচল প্ৰদেশত তাততো বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা গৃহ ৰাজ্য তাততো আমাৰ কোনো দলৰ ডাঙৰ নেতাও নাই আমাৰ কংগ্ৰেছ দলৰ 6 বাৰকে মুখ্যমন্ত্ৰী বীৰভদ্ৰ সিং তেখেতৰ যোৱা বছৰ কোভিডৰ বাবে যোৱা বছৰ বিয়োগ হৈ যোৱাৰ পিছত কোনো দলৰ আমাৰ ডাঙৰ নেতা নাই তথাপি আমি সকলোৱে একজোট হৈ হিমাচল প্ৰদেশত য'ত জে পি নাড্ডা গৃহ ৰাজ্য আছে তাত আমি দখল কৰিলোঁ সেইটো ডাঙৰ কথা লগে লগে ৰাজস্থানত যে উপ নিৰ্বাচন হ'ল তাতো আমি জিকিছোঁ সেইটো কথা উল্লেখ নহয় ছত্তীশগড়তো আমাৰ উপ নিৰ্বাচন হ'ল তাতো আমি জিকিলোঁ সেইটো কথা কোনো নকয় আৰু গুজৰাটৰ বাহিৰে বিজেপি আৰু ক'ত জিকিছে কওকচোন বিজেপি না দিল্লীত জিকিছে না তেওঁলোকে হিমাচলত জিকিলে কোনটো নিৰ্বাচনত তেওঁ জিকিলে নিজৰ গৃহ ৰাজ্যত য'ত আমাৰ দল প্ৰায় 27 বছৰ তাত নাই তাত জিকাটো ডাঙৰ দেখাইছে আৰু হিমাচল প্ৰদেশত যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া গৈ ক'লে যে মোৰ মুখখন চাই ভোট দিয়ক তথাপিও যে মানুহে তেখেতৰ মুখখন কি কয় ভোট নিদিলে তেওঁলোকৰ মুখখনটো নাকচ কৰিলে এইখিনিও কথা ৰাইজৰ মাজত আলোচনা হোৱাটো উচিত।